আপোনালোকক কব খুজিছোঁ। দ্বিতীয় কথা, আপোনালোকে ভালকে জানে আমাৰ হাতত যিটো ইনফৰমেশ্যন আছে সেই ইনফৰমেশ্যন মতে 21 চনৰ বিধানসভা নিৰ্বাচনত সোণোৱাল ডাঙৰীয়া মাজুলীৰ পৰা তেখেত নুঠে। আৰু সেইকাৰণে তেখেতে, আৰু এইটো তেখেতৰ ধৰ্মই, তেখেতে আপোনালোকে ভালকে জানে তেখেতৰ যদি গোটেই ৰাজনৈতিক ট্ৰেক চাই, প্ৰথম MLA তেখেতে হ'ল মৰাণত, মৰাণ এৰি দিলে, 5 বছৰ একো ৰাইজৰ কাম নকৰিলে, মৰাণ এৰি দিলে। তাৰপিছত তেখেত ডিব্ৰুগড়ৰ MP হ'ল, ডিব্ৰুগড়তো একো কাম নকৰিলে, ডিব্ৰুগড় এৰি দিলে। তাৰপিছৰ বাৰ তেওঁ লখিমপুৰৰ MP হ'ল, লখিমপুৰৰ MP হৈও তেওঁ আধাতে একো কাম নকৰি তেওঁ মাজুলীৰ MLA হ'ল 16 চনত। আৰু মাজুলীটো তেওঁ জানে যে মই এইটো আকৌ এৰি দিম 5 বছৰত, কাৰণ এজন জনপ্ৰতিনিধি 5 বছৰত এটা সমষ্টি কৰিবৰ কাৰণে চাফিচিয়েণ্ট নহয়, 5 বছৰত চব কাম নহয়। সেই জনপ্ৰতিনিধিজন যদি সঁচাকৈয়ে সেই সমষ্টিৰ উন্নয়নৰ তেওঁ ইচ্ছা আছে, তেওঁ তাত 5 বছৰ MLA হৈ নোৱাৰে কৰিবলৈ, তেওঁ চিফ মিনিষ্টাৰ হৈয়ে নোৱাৰিলে, গতিকে তেওঁ দীৰ্ঘদিনৰ বাবে তাত থাকিব লাগে, 3টা 4টা টাৰ্মৰ কাৰণে তেওঁ থাকিব লাগে, কাৰণ ডেভেলপমেণ্টটো ধাৰাবাহিক প্ৰক্ৰিয়া, ডেভেলপমেণ্ট ধাৰাবাহিক প্ৰক্ৰিয়া, এদিনত ডেভেলপমেণ্ট সম্পূৰ্ণ নহয়। আৰু সেই কথা তেওঁ, সেইকাৰণে তেওঁ ডিচাইডেড যে মাজুলীৰ পৰা তেওঁ নিৰ্বাচন নেখেলে আৰু এইবাৰ তেওঁ ডিব্ৰুগড়ৰ পৰা খেলিব। তেওঁ প্ৰতিবাৰে চমক সৃষ্টি কৰি জিকিব বিচাৰে, এইবাৰ তেওঁ ডিব্ৰুগড়ৰ পৰা খেলিব, আৰু সেইকাৰণে তেওঁ ডিব্ৰুগড়ত মুখ্যমন্ত্ৰী হৈ সপ্তাহৰ 7 দিনৰ 4 দিন তেওঁ ডিব্ৰুগড়ত থাকে, ডিব্ৰুগড়লৈ যায়।